নমস্কাৰ, মোৰ চেনেলটো মই কবিতাৰে আৰম্ভ কৰিব বিচাৰিছোঁ। মোৰ যদি কবিতাটো শুনি ভাল পায় তেতিয়াহ'লে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লাইক কৰিব। কবিতাটোৰ শিৰোনাম আঘোণৰ কুঁৱলী, কবি কেশৱ মহন্ত। আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমনি, একোকেই নমনি। কুঁৱলী নথকা হ'লে দেখিলোহেঁতেন বা পতা সোণ বৰণীয়া ধানৰ আঁচল। দেখিলোহেঁতেন বা লিহিৰি লিহিৰি ঢেৰ আঙুলিয়ে মুঠি মৰা কেচ কেচ চিকমিক খৰ কাচিবোৰ। দেখিলোহেঁতেন বা খোপা বন্ধা মূৰবোৰ ওপৰলে তুলিবৰে সময় নোপোৱা। দেখিলোহেঁতেন বা পতা সোণ পথাৰত লঘু পৰিহাসময় হাঁহিবোৰ তেল হালধীয়া। অলপ দূৰৰ পৰা নোচোৱাৰ ভাও ধৰি চাবওতো পাৰিলোহেঁতেন, এইজাক দাৱনিৰ মাজতে আছিলে নেকি সেউতীও মোৰ। আঘোণৰ কুঁৱলীয়ে বাট ভেটি কৰিছে আমনি, একোকেই নমনি। তথাপিও নোৱাৰিনে গম ল'ব বাৰু, এমুকুৰা তামোলৰ পিক ৰঙা ওঠে ওঠে। 17 বছৰ হোৱা মুখটোল আঘোণৰ ডালিমী দাঁতত ডাঙৰি বন্ধাৰ লগ বিচাৰি বিৰিঙা তেল আৰু হালধিৰ জাহ বুলি ঠেলা মৰা খিল খিল হাঁহি। আঘোণৰ কুঁৱলীয়ে কৰিছে আমনি। আঘোণৰ পথাৰত দাৱনিৰ কাম আছে, মুঠি মুঠি কাচি কাচি ডাঙৰি ডাঙৰি কাম আছে। আঘোণৰ পথাৰত কাম আৰু কাম। আঘোণৰ আকাশেদি কোনোবা বিলৰে মন কাঢ়ি বনহাঁহ জাকি মাৰি গ'ল। আঘোণৰ আকাশতো উৰুলি ৰাগি আছে, ৰাগি আছে। আঘোণৰ আকাশত ৰাগি আৰু ৰাগি। আঘোণৰ বাটটোহে কুঁৱলীৰে ঢকা। মন হাঁহ খেদি খেদি বন হাঁহ শেষ হ'ল। আঘোণৰ কুঁৱলীয়ে বাট ভেটি ল'লে। বদেউ, আপুনি যে কৈছিল সেউতীৰ কথা, মোৰ কথা সেউতীক জানো কৈছিল? আঘোণৰ কুঁৱলীত ধাননি লুকালে, আঘোণৰ কুঁৱলীয়ে দাৱনি ঢাকিলে। আঘোণৰ কুঁৱলীতে সেউতী হেৰালে, ডাঙৰি বান্ধিম বুলি তৰাজৰী তোলাতেই থাকিল। নমস্কাৰ।